মেট্ৰিকৰ পৰীক্ষাৰ্থীসকলৰ বাবে লৈ আহিছোঁ এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ বাতৰি যে দুহেজাৰ পঁচিছ চনৰ পৰাই মেট্ৰিকৰ পৰীক্ষা বহুত টান হ'ব যাৰ ফলতে ছাত্ৰ ছাত্ৰীসকলে মেট্ৰিকত পাছ কৰাটোৱেই অত্যন্ত কঠিন হৈ পৰিব কিয়নো ছেবাই জাৰি কৰিছে এক নতুন নিৰ্দেশনা আৰু এই নিৰ্দেশনা অনুসৰি দুহেজাৰ পঁচিছ চনৰ পৰাই মেট্ৰিকৰ পৰীক্ষা বহুকেইটা নতুন আৰু কঠিন নিয়মেৰে অনুষ্ঠিত কৰিব ছেবাই যাৰ ফলতে ছাত্ৰ ছাত্ৰীসকলে পাছ কৰাটো অত্যন্ত কঠিন হৈ উঠিব কি কি এই নতুন নিয়ম সবিস্তাৰে আপোনালোকৰ সৈতে আলোচনা কৰিব বিচাৰিছোঁ কিন্তু ইয়াৰ আগতে যদি আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়াই ছাবস্ক্ৰাইব কৰক যাতে এনেধৰণৰ জৰুৰী খবৰবোৰ সদায় লাভ কৰিব পাৰে এতিয়া আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে চেবাৰ ফালৰ পৰা জাৰি কৰা এই ইম্পৰ্টেণ্ট ন'টিছখন য'ত বহুকেইটা পইণ্ট দিয়া হৈছে যে দুহেজাৰ পঁচিছৰ মেট্ৰিকৰ পৰীক্ষাত কি কি চেঞ্জেছ আহিব ইয়াৰে যিবোৰ আটাইতকৈ ইম্পৰ্টেণ্ট পইণ্ট এইবোৰ প্ৰথমতে আপোনালোকৰ সৈতে আলোচনা কৰিব বিচাৰোঁ যেনে পাঁচ নম্বৰ পইণ্টত কোৱা হৈছে ষ্টুড হেভ টু ছেকিউৰ পাছ মাৰ্কছ ইন ব'থ এম চি কিউ এণ্ড ডেছক্ৰিপ্টিভ কুৱেশ্যন ছেপেৰেটলি ফিফটি পাৰ্চেণ্ট অফ ইণ্টাৰনেল এচেমেণ্ট মাৰ্কছ উইল বি এড উই দ্য মাৰ্কছ ছেকিউৰ উণ্ড পাৰ্চেণ্ট উইথ দা ইন ফৰ চেল বি থাৰ্টিন এণ্ড পাছ মাৰ্ক ফৰ ইণ্টাৰ্ণেচমেণ্ট ইন এম চি কিউ শ্বেল বি টু এণ্ড চিমিলাৰ ফৰ ডেছক্ৰিপ্টিভ কুৱেশ্যন পাৰ্চন অলছ' অৰ্থাৎ ইয়াত কোৱা হৈছে যে দুহেজাৰ পঁচিছৰ মেট্ৰিকৰ পৰীক্ষাত ছাত্ৰ ছাত্ৰীসকলে এম চি কিউ পাৰ্চন আৰু ডেছক্ৰিপ্টিভ পাৰ্চন দুটাতেই পৃথকে পৃথকে পাছ কৰিব লাগিব আৰু এম চি কিউৰ ফৰ্টি ফাইভৰ ভিতৰত পাছ মাৰ্ক হৈছে থাৰ্টিন ডেছক্ৰিপ্টিভৰ ফৰ্টি ফাইভ মাৰ্কচৰ ভিতৰত পাছ মাৰ্ক হৈছে থাৰ্টিন ইয়াৰ উপৰিও প্ৰেক্টিকেলৰ যে দহ মাৰ্ক থাকিব এই দহ মাৰ্কৰ এম চি কিউৰ বাবে লাগিব টু মাৰ্ক পাছ মাৰ্ক আৰু ডেছক্ৰিপ্টিভৰ বাবে লাগিব টু মাৰ্ক পাছ হোৱাৰ বাবে অৰ্থাৎ এই সকলোবোৰ যদি আপোনালোকে এড কৰে তেনেহ'লে দেখিব এজন ছাত্ৰৰ টাৰ্টি মাৰ্ক হৈ যায় যে তেওঁৰ এম চি কিউত পাছ মাৰ্কটো হৈছে তাৰ্টিন আৰু এম চি কিউত ইণ্টাৰনেল এচেচমেণ্টৰ পৰা পাছ মাৰ্ক লাগিব টু মাৰ্কছ ডেছক্ৰিপ্টিভৰ পাছ মাৰ্কটো হৈছে থাৰ্টিন আৰু ইণ্টাৰনেল এচেছমেণ্টৰ পৰা পাছ মাৰ্ক লাগিব টু মাৰ্ক সকলোবোৰ সকলোবোৰ যদি এড কৰে তেনেহ'লে থাৰ্টি মাৰ্ক হৈ যায় যিটো পাঁচ মাৰ্ক জেনেৰেলি হয় নেক্সট যিটো ছয় নম্বৰ পইণ্ট এইটোত কোৱা হৈছে দি অমাৰ্কছ উইল বি অ'ৰ ফ'ৰ চেটছ ডেট ইজ এ বি চি ডি আপোনালোকে বুজিব পাৰিছে যে কিমান টান হ'ব দুহেজাৰ পঁচিছজন মেট্ৰিক পৰীক্ষা যে মেট্ৰিক পৰীক্ষাত অ' এম আৰ চেট পৃথকে পৃথকে চাৰিখন থাকিব ইয়াৰ অৰ্থ হৈছে যে অ' এম আৰৰ যে এম চি কিউ কুৱেশ্যন যে আপোনালোকে পাব এই কুৱেশ্যনৰ চাৰিটা ছেটতে বিভক্ত থাকিব এজন ছাত্ৰ এ চেটটো পালে তাৰ কাঁহৰজনে বি পাব এনেধৰণে চাৰিজনে পৃথকে পৃথকে কুৱেশ্যন পেপাৰটো লাভ কৰিব তো আপোনাৰ এ চেটত যি কুৱেশ্যন এক নম্বৰত থাকিব বি চেটত হয়তো এইটো দহ নম্বৰত থাকিব পাৰে এনেধৰণে পৃথকে পৃথকে থাকিব আপোনালোকে বুজিব পাৰিছে যে একেবাৰে কম্পিটিটিভ একজামৰ দৰে দুহেজাৰ পঁচিছৰ মেট্ৰিক পৰীক্ষা হ'ব বহুত টান হ'ব কিন্তু পৰীক্ষা আপোনালোকে ভালদৰে প্ৰিপেৰেশ্যন কৰাৰটো প্ৰয়োজন হ'ব এই দুহেজাৰ পঁচিছৰ মেট্ৰিক পৰীক্ষাৰ বাবে নেক্সট সাত নম্বৰ পইণ্টত কোৱা হৈছে ইন ইংলিছ এণ্ড আদাৰ লেংগুৱেজ ছাবজেক্টছ ইট ইজ নট নেচেচাৰী ডেট অল কুৱেশ্যন উইল বি ফ্ৰম দ্য প্ৰেছক্ৰাইব লেশ্যন অ'ৰ চাপ্টাৰছ অনলি দে আৰ মে বি আনচিন পেচেজেছ গ্ৰামাৰ আইটেমছ এটচেট্ৰা দ্য কুৱেশ্যন উইল বি বেজড অন দ্য লাৰ্ণিং আউটকামছ অৱ দ্য চাবজেক্ট ত' ইয়াত ক্লিয়াৰলি কোৱা হৈছে ইংলিছ হওক বা বাকী যিবোৰ লেংগুৱেজ ছাবজেক্ট আছে এই ছাবজেক্টৰ সকলো কুৱেশ্যন যে আপোনালোকৰ প্ৰেছক্ৰাইব কুৱেশ্যনৰ পৰা আহিব তেনেকুৱা নহয় ইয়াৰ বাহিৰৰ ছাপ্টাৰৰ কনচেপ্টৰ পৰাও আপোনালোকে কুৱেশ্যন লাভ কৰিব আনচিন পেছেজ পাব তাৰপাছত কোৱা হৈছে গ্ৰামাৰ আইটেমছ এনেকুৱা থাকিব মুঠতে কথাটো হৈছে যে আপোনালোকে এই ছাবজেক্টৰ লাৰ্ণিং আউটকামছৰ ওপৰতে কুৱেশ্যনবোৰ লাভ কৰিব তাৰপিছত আঠ নম্বৰ পইণ্টটো লৈ মন কৰক ইয়াত কিন্তু বহু ইম্পৰ্টেণ্ট কথা কোৱা হৈছে যে ইন দা ছাবজেক্ট ছাইন্স এণ্ড মেথমেটিক্স দ্য কুৱেশ্যন আৰু প্ৰব্লেম উইল বি কনচেপ্ট বেজ হুইচ মে নট বি ডিৰেক্টলি ফ্ৰম দা টেক্স বুক ইভেন কুৱেশ্যন ফ্ৰম একজাম্পল এণ্ড ৰেফাৰেঞ্চেছ মে বি ইনুডেড ইন দ্য কুৱেশ্যন পেপাৰ এণ্ড ইন চাম কেচেছ দ্য এম চিকিউজ মে ৱাৰেণ্ট ছামেশ্যন অ'ৰ কেলকুলেশ্যন অলছ' দ্য কুৱেশ্যন উইল বি বেজড অন দ্য লাৰ্ণিং আউটকামছ অফ দ্য কণ্টেণ্ট অফ দ্য চাবজেক্ট ইয়াত ক্লিয়াৰলি কোৱা হৈছে যে এইবাৰ যিহেতু মেট্ৰিকৰ আপোনালোকে জানে অংকত আউট অফ ছিলেবাছৰ পৰা প্ৰশ্ন আহিছিল বুলি বহুতে প্ৰতিবাদ কৰিছিল তাৰ পাছতে ছেবাৰ তৰফৰ পৰা তিনিমাৰ্ক সকলোকে দিয়া হৈছিল কিন্তু দুহেজাৰ পঁচিছৰ মেট্ৰিকৰ পৰীক্ষাত কোনেও এনে প্ৰতিবাদ কৰিব নোৱাৰে যিহেতু ছেবাৰ তৰফৰ পৰা ইতিমধ্যে গাইডলাইন দিয়া হৈছে যে অংক বা বিজ্ঞান বিষয়ত প্ৰশ্ন যিবোৰ আহিব এইবোৰ ডিৰেক্টলি কিতাপৰ পৰা নাথাকিব পাৰে কুৱেশ্যনবোৰ কনচেপচুৱেল হ'ব তাৰ লগতে কোৱা হৈছে এক্সাম্প'লৰ পৰা কুৱেশ্যন আহিব পাৰে বিভিন্ন ৰেফাৰেঞ্চ আছে আৰ ডি শৰ্মা এনেধৰণৰ ৰেফাৰেঞ্চ বুকৰ পৰাও আহিব পাৰে কুৱেশ্যনবোৰ তাৰ লগতে কোৱা হৈছে যে এম চি কিউৰ বাবে হয়তো আপোনালোকৰ কেলকুলেশ্যনৰ প্ৰয়োজন হ'ব যিবোৰ এম চি কিউ কুৱেশ্যন আহিব পৰীক্ষাত আৰু লাষ্টতে কোৱা হৈছে দি কুৱেশ্যন উইল বি বেজড অন দ্য লাৰ্ণিং আউটকামছ অফ দ্য কণ্টেণ্ট অফ দ্যজেক্ট অৰ্থাৎ অংক বা বিজ্ঞানৰ যিবোৰ টপিক আছিল এই টপিকৰ ওপৰত বেচ কৰি যিকোনো কুৱেশ্যন পৰীক্ষাত আহিব পাৰে ইয়াৰ বাহিৰে বাকী যিবোৰ পইণ্ট আছে এইবোৰ আপোনালোকৰ বাবে ইমান ইম্পৰ্টেণ্ট নহয় যেনে প্ৰথম পইণ্টটোত কোৱা হৈছে যে এটা নতুন ইলেক্টিক ছাবজেক্ট ইণ্ট্ৰডিউচ কৰা হৈছে যিটোৰ নাম হৈছে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ এণ্ড ৰবটিক্স এইটো এইবাৰ ক্লাছ নাইনৰ পৰা আৰম্ভ হ'ব ছাত্ৰ ছাত্ৰীসকলে এইটো ক্লাছ নাইনত ল'ব পাৰিব এই ছাবজেক্টখন আৰু এই ছাবজেক্টৰ পি ডি এফটো আপোনালোকে ছেবাৰ অফিচিয়েল ৱেবছাইটত লাভ কৰিব এইটোৰ পি ডি এফ টু টেক্স বুকুকুক যিটো এই টেক্সবুক টু পি ডি এফ আখাৰে চেবাৰ অফিচিয়েল ৱেবছাইটত উপলব্ধ আছে আৰু নেক্সট যিটো দুই নম্বৰ পইণ্ট এইটো আপোনালোকৰ বাবে ইমান ইম্পৰ্টেণ্ট নহয় ইয়াত কোৱা হৈছে যে প্ৰেক্টিকেল মাৰ্কছ অফ অল ভকেচন ছাবজেকেট যেনে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ এণ্ড ৰবটিক্স এণ্ড ডিজাইনিং এনেধৰণৰ যিবোৰ ভকেচনেল চাবজেক্ট আছে এই ছাবজেক্টৰ প্ৰেক্টিকেলৰ মাৰ্কছটো হ'ব ফিফটি পাৰ্চেণ্ট ফিফটি পাৰ্চেণ্ট প্ৰেক্টিকেলৰ মাৰ্ক্স আৰু ফিফটি পাৰ্চেণ্ট আপোনাৰ থিয়ৰ মাৰ্ক্স থাকিব তিনি নম্বৰ পইণ্টত কোৱা হৈছে দি প্ৰেক্টিকেল মাৰ্ক্স অফ কম্পিউটাৰ ছাইন্স এণ্ড কমাৰ্চ উইল বি থাৰ্টি পাৰ্চেণ্ট এজ বিফ'ৰ অৰ্থাৎ আগৰ দৰেই যিদৰে আছিল কম্পিউটাৰ আৰু কমাৰ্চ এই ছাবজেক্ট দুটাৰ প্ৰেক্টিকেলৰ মাৰ্কছ থাৰ্টি পাৰ্চেণ্ট অৰ্থাৎ এহৰ ভিতৰত ত্ৰিছ মাৰ্ক থাকিব প্ৰেক্টিকেলৰ বাবে নেক্সট চাৰি নম্বৰ পইণ্টটোত কোৱা হৈছে এটা ইম্পৰ্টেণ্ট কথা এইটো বহু ছাত্ৰ ছাত্ৰীৰ বাবে হয়তো জৰুৰী হ'ব যে দ্য ডিষ্ট্ৰিক্ট লেভেল ইণ্টাৰনেল এক্সামিনেশ্যন কমিটি উইল কণ্ডাক্ট দ্য প্ৰেক্টিকেল একজাম ফৰ অল দ্য ছাবজেক্ট ডেট ইজ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ৰবটিক্স জাৰ্মন ডিজাইনিং ডিজাইনিং ৱৰ্ডক্ৰাফ্ট মিউজিক ডান্স য়োগা এণ্ড ফিজিকেল এডুকেশ্যন কম্পিউটাৰ ছাইন্স কমাৰ্চ ফাইন আৰ্টছ এনেধৰণৰ যিবোৰ ছাবজেক্ট আছে এই ছাবজেক্টবোৰৰ প্ৰেক্টিকেল একজামটো এতিয়াৰে পৰা ডিষ্ট্ৰিক্ট লেভেল যি কমিটি আছে এই কমিটিয়ে অনুষ্ঠিত কৰিব আগতে যিদৰে চেণ্টাৰত আছিল এই চেণ্টাৰৰ পৰীক্ষা যিটো আছিল প্ৰেক্টিকেল পৰীক্ষা এইটো এতিয়াৰে পৰা এভলিছ কৰা হৈছে অৰ্থাৎ বাতিল কৰা হৈছে এতিয়াৰে পৰা দুহেজাৰ পঁচিছ চনৰ পৰা এই প্ৰেক্টিকেল পৰীক্ষাটো ডিষ্ট্ৰিক্ট লেভেলে কণ্ডাক্ট কৰিব তাৰপিছত ন নম্বৰ পইণ্টত কোৱা হৈছে ইন দ্য ছাবজেক্ট ছ'চিয়েল চাইন্স The pattern of questions will also be concept based. এজ আপাৰ গাইডলাইন অফ এনি পি টুৱেণ্টি টুৱেণ্টি দ্য কুৱেশ্যন উইল বি বেজড অন দ্য লাৰ্ণিং আউটকামছ অফ দ্য কণ্টেণ্ট অফ দ্য চাবজেক্ট ত' ইয়াত ক্লিয়াৰলি কোৱা হৈছে যে ছ'চিয়েল ছায়েঞ্চ বা সমাজ বিজ্ঞানৰ বাবে যি প্ৰশ্ন কাকত থাকিব বা যিবোৰ প্ৰশ্ন আহিব পৰীক্ষাত এই প্ৰশ্নবোৰো আপোনালোকৰ কনচেপ্ট বেজ হ'ব বা লাৰ্ণিং আউটকামছৰ ওপৰতে থাকিব এই ছাবজেক্টটোৰ অধ্যয়ন কৰি আপুনি কি শিকিছে ইয়াৰ ওপৰতে আপোনালোকে কুৱেশ্যন পাব অৰ্থাৎ ডিৰেক্টলি কুৱেশ্যন যে পাব এনেকুৱা কথা নহয় ইয়াৰ উপৰিও আপোনালোকে চাপ্টাৰৰ যিবোৰ ডিটেইলছ আছে এই ডিটেইলছবোৰ ইন ডিটেইলছ পঢ়িব লাগিব তাৰ ভিতৰতো আপোনালোকে বহু প্ৰশ্ন লাভ কৰিব নেক্সট দহ নম্বৰ পইণ্টত কোৱা হৈছে পেটাৰ্ণ অফ কুৱেশ্যন অফ আদাৰ চাবজেক্ট ইনক্লুডিং দ্য ভকেচনেল চাবজেক্ট উইল অলছো বি চেঞ্জ এজ পাৰ দ্য গাইডলাইন এন ই পি টুৱেণ্টি টুৱেণ্টি এইটো আপোনালোকৰ বাবে ইমান জৰুৰী নহয় এঘাৰ নম্বৰ পইণ্টত কোৱা হৈছে দ্য ৰেফাৰেঞ্চ অফ দ্য টিচাৰ্ছ এজ ৱেল এজ ষ্টুডেণ্টছ দ্য চিম্পল কুৱেশ্যন পেপাৰ এজ পাৰ দ্য গাইডলাইন অফ এন ই পি টুৱেণ্টি টুৱেণ্টি ফৰ দ্য চাবজেক্ট মেথমেটিক্স এণ্ড চাইন্স ফৰ ক্লাছ টেন আৰ আপলোডেড ইন ব'ৰ্ড ৱেবচাইট অল দ্য এডুকেশ্যন ইনষ্টিটিউচন উইল গ' থ্ৰু দ্য চিম্পল কুৱেশ্যন পেপাৰ ফৰ দ্য পাৰ্পাজ অফ দ্য ইম্পাৰ্টিং এডুকেশ্যন দ্য ইণ্টাৰ্ণ একজামিনাৰ উইল ফল' দ্য পেটাৰ্ণ অফ দ্য চেম্পল কুৱেশ্যন পেপাৰ ইন দ্য ইণ্টাৰ্নেল এক্সামিনেশ্যন চেজ ইউনিট টেষ্ট হাফ ইয়াৰলি এণ্ড প্ৰি বোৰ্ড এক্সাম দ্য চেম পেটাৰ্ণ কেন বি ইউজ ইন দ্য মেথমেটিক্স অফ ক্লাছ নাইন অলছো দ্য কুৱেশ্যন শ্বুড নট বিম এজন ইন দ্য চেম্পল কুৱেশ্যন পেপাৰ অ'নী দ্য পেটাৰ্ণ শ্বুড বি দ্য ফ'ল' তো ইয়াত কোৱা হৈছে যে আপোনালোকৰ সুবিধাৰ্থে চেবাৰ ৱেবছাইটত গণিত আৰু বিজ্ঞান এই দুটাৰ চেম্পুল কুৱেশ্যন পেপাৰ দিয়া আছে এই কুৱেশ্যন পেপাৰৰ দৰেই আপোনালোকে মেট্ৰিকৰ কুৱেশ্যন পেপাৰ লাভ কৰিব মানে এই কুৱেশ্যনবোৰ নাপাব এই কুৱেশ্যনৰ দৰেই যিদৰে ষ্টেণ্ডাৰ্ড কুৱেশ্যন ইয়াত দিয়া আছে এই কুৱেশ্যনৰ দৰেই আপোনালোকে মেট্ৰিকত লাভ কৰিব ইয়াৰ পৰা শিক্ষকসকলে বা ছাত্ৰ ছাত্ৰীসকলে এটা অনুমান কৰিব পাৰিব যে কি ধৰণৰ প্ৰশ্ন আচলতে পৰীক্ষাত থাকিব এইটো প্ৰেক্টিচ আকাৰে বা যিবোৰ ইউনিট টেষ্ট এক্সাম আছে হাফ ইয়েৰলি ফাৰ্ষ্ট ইউনিট ছেকেণ্ড ইউনিট এইবোৰত এনেধৰণৰ প্ৰশ্ন ছাত্ৰ ছাত্ৰীৰ বাবে প্ৰিপেয়াৰ কৰা যাব শিক্ষকসকলে এনেধৰণৰ প্ৰশ্ন ছাত্ৰ ছাত্ৰীসকলে প্ৰিপেৰেশ্যনৰ বাবে দিব পাৰিব তো এইটো এটা চেম্পুল কুৱেশ্যন পেপাৰ আপোনালোকে এইটো এবাৰ চেক কৰিব পাৰে ৱেবচাইটত আৰু একেবাৰে শেহত শিক্ষকসকলৰ বাবে কোৱা হৈছে টু ইম্পাৰ্ট কোৱালিটি এডুকেশ্যন টিচাৰ্ছ এনাৰ্জিজ ৰিচ'ৰ্ছ মেনুৱেল অফ ছাবজেক্ট মেথমেটিক্স এণ্ড ছায়েন্স উইল বি ছেণ্ড টু এভী স্কুল এফিলেটেড টু ছেবা অৰ্থাৎ চেবাৰ লগত জড়িত যিসকল বিদ্যালয় আছে সকলো বিদ্যালয়লৈ কোৱালিটি এডুকেশ্যন শিক্ষকসকলে দিয়াৰ বাবে যিবোৰ ৰিচ'ৰ্চৰ প্ৰয়োজন এইবোৰ পঠোৱাই দিয়া হ'ব তাৰ লগতে কোৱা হৈছে এ ট্ৰেইনিং অফ মাষ্টাৰ ট্ৰেইনাৰ চেল বি প্ৰভাইডেড বাই ছেবা ইন দ্য মান্থ অফ মে আৰু মাষ্টাৰ ট্ৰেইনাৰ এজনকো নিযুক্তি দিয়া হ'ব মে মাহতে যাতে শিক্ষকসকলকে ট্ৰেইন কৰাব পৰা যায় আৰু শিক্ষকসকলে ছাত্ৰ ছাত্ৰীসকলৰ বাবে প্ৰস্তুতি কৰাবলৈ সুবিধা হয় ত' এয়াই আছিল আপোনালোকৰ বাবে অত্যন্ত জৰুৰী খবৰ যে বহু সাল সলনিৰে দুহেজাৰ পঁচিছৰ মেট্ৰিক পৰীক্ষা অনুষ্ঠিত কৰিব তো আপোনালোকে সকলোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকেও এই বিষয়ে অৱগত হ'ব পাৰে